নমস্কাৰ বন্ধুসকল, আমাৰ আজিৰ বিষয়টো হৈছে ৰেইকি জৰিয়তে আপুনি মদ আসক্ত বা নিচাসক্ত ব্যক্তি এজনক আপুনি শুদ্ধ দিশ দিব পাৰে নেকি, আৰু মদাসক্ত ব্যক্তি এজনক ৰেইকিৰ অভ্যাস কৰাবলৈ সম্ভৱ হয় নে নহয়। এই ধৰণৰ বিভিন্ন আমি আগতেও ইয়াৰ এই চিটুৱেশ্যনবিলাকৰ মুখামুখি হৈছোঁ। আমি বিভিন্ন ৱৰ্কশ্বপবিলাকত ৰেইকিৰ যিবিলাক আমি প্ৰগ্ৰেম অৰ্গেনাইজ কৰিছোঁ তাত আমি বহুজন নিচা আসক্ত বা মদ আসক্ত ব্যক্তি আমাৰ কেম্পবিলাকত বা আমাৰ প্ৰগ্ৰেমবিলাকত আহিছে বা আমি অনলাইন প্ৰগ্ৰেমবিলাকতো এটেণ্ড কৰিছে। তেওঁলোক যদি ইচ্ছা কৰে, যদি এজন মদ আসক্ত ব্যক্তি বা নিচা আসক্ত ব্যক্তি যদি ইচ্ছা কৰে, তেতিয়াহ'লে নিশ্চয় ৰেইকিৰ জৰিয়তে তেওঁৰ যি সমস্যা ইয়াক নাশ কৰিব পৰা যায়। আপুনি যেতিয়া আপোনাৰ ভিতৰত লুকাই থকা শক্তিক আপুনি জানিব, আপোনাৰ ভিতৰৰ যি শক্তি তাক আপুনি আৱিষ্কাৰ কৰিবলৈ ধৰিব, তেতিয়া নিশ্চয় আপুনি এখন অন্য যি চিন্তা অন্য পৃথিৱীত আপুনি প্ৰৱেশ কৰে। আপোনাৰ শাৰীৰিক, মানসিক, বৌদ্ধিক আৰু আধ্যাত্মিক উন্নতি হোৱাৰ লগে লগে আপুনি আপোনাৰ জীৱনৰ কিছু বিষয়ক অন্য ধৰণে বিশ্লেষণ কৰিবলৈ ধৰে। বেয়া কি, ভাল কি, শুদ্ধ কি, অশুদ্ধ কি, শৰীৰৰ কাৰণে প্ৰয়োজন কি, মনৰ কাৰণে প্ৰয়োজন কি, বৌদ্ধিক আৰু আধ্যাত্মিক কাৰণে প্ৰয়োজন কি, ইত্যাদি বিষয়বিলাক যেতিয়া আমি আলোচনা কৰোঁ আৰু তাক আমি অভ্যাস কৰোঁ, তেতিয়া সেই ব্যক্তিজনে সেই বিষয়বিলাকৰ পৰা নিশ্চয় এক শুদ্ধ পথত যাবলৈ প্ৰয়াস কৰে। আমি জানো যে চেষ্টা যদি কৰা যায়, চেষ্টা কৰিলে নিশ্চয় সঠিক দিশ বা সঠিক গতিৰে আমি আগবাঢ়িব পাৰোঁ, আৰু ৰেইকিৰ জৰিয়তে ইয়াক সম্ভৱ কৰি তোলা হয়। আপুনি যদি আপোনাৰ ইচ্ছা আছে যে মই নিচাসক্ত বা মদাসক্ত বা অন্য বিষয়ত আসক্ত হৈছে, সেই আসক্তিৰ পৰা পৰিত্ৰাণ পাওঁ, তেতিয়াহ'লে আপুনি নিয়মিতভাৱে ৰেইকি কৰিব লাগিব। নিয়মিতভাৱে কিছু পৰিমাণে হ'লেও মেডিটেশ্যন কৰাটো প্ৰয়োজন আছে। আপুনি অন্ততঃ দিনটোৰ 15 মিনিট সময় অকলে নীৰৱে কটাওক। 15 মিনিট সময় নিজৰ সৈতে, নিজৰ যি ব্যক্তিগত চিন্তা, নিজৰ ব্যক্তিগত জীৱন, তাক লৈ আপুনি কিছু সময় কটাওক। আৰু অন্ততঃ চেষ্টা কৰাটো প্ৰয়োজন যে সেই 15 মিনিট সময় প্ৰতিদিন এটা সময়তে হয়, প্ৰতিদিন মৰ্ণিং, ইভিনিং, যিকোনো এটা টাইমত আপুনি তাক অভ্যাস কৰিব যদি কৰে, আৰু সেই সময়ত আপোনাৰ জীৱনৰ যিবিলাক নিগেটিভ দিশ বা যিবিলাক পজিটিভ দিশ, এই দিশবিলাকক যদি আপুনি কিছু সময়ৰ কাৰণে চিন্তা কৰে আৰু সেই চিন্তাক যদি আপুনি সঠিক দিশ দিবলৈ যদি প্ৰাৰ্থনা কৰে বা প্ৰয়াস কৰে, তেতিয়াহ'লে নিশ্চয় আপুনি এই প্ৰক্ৰিয়াৰ পৰা বা আপুনি এই আসক্তিৰ পৰা আপুনি পৰিত্ৰাণ লাভ কৰিব। আপুনি যদি অভ্যাসটো মাত্ৰ 21 দিনো কৰে, অন্ততঃ কণ্টিনিউৱাছলি যদি 21 দিনৰ অভ্যাস কৰে, আপুনি দেখিব আপুনি আপোনাৰ যি আসক্তি, নিচাসক্ত অৱস্থা, তাৰ পৰা আপুনি পৰিত্ৰাণ লাভ কৰিব। আপোনাৰ ইচ্ছাই আপোনাৰ ভিতৰত এক শক্তিৰ জাগৰণ সৃষ্টি কৰে। যি বিশ্বব্ৰহ্মাণ্ডৰ শক্তি, সেয়াও আপোনাক সহায় কৰে। আৰু যিসকলে ৰেইকি বা মেডিটেশ্যন, ধ্যানৰ নিয়মিত অভ্যাস কৰে, তেওঁলোকে বহু অসম্ভৱ কামক সম্ভৱ কৰি তোলে। আমি এনে বহুত লোক দেখা পাইছোঁ যিসকলে নেকি এটা সময়ত মদ, নিচা বা বিভিন্ন নিচাসক্ত সামগ্ৰী নহ'লে তেওঁলোকে জীৱনটো পাৰ নহয় বা সময়খিনি পাৰ নহয়। এনে ব্যক্তিও ৰেইকি মেডিটেশ্যনৰ জৰিয়তে এটা সুন্দৰ জীৱন আৱিষ্কাৰ কৰিছে, সুন্দৰ জীৱনৰ গতি লাভ কৰিছে। আপুনি অভ্যাস কৰিব লাগিব। অন্ততঃ বিভিন্ন প্ৰক্ৰিয়াবিলাক অৱলম্বন নকৰিলেও বা ৰেইকিৰ ভিতৰলৈ আপুনি নগ'লেও, ৰেইকিৰ অভ্যাস নকৰিলেও, আপুনি যদি নিয়মিতভাৱে মেডিটেশ্যন কৰে, নিজৰ উশাহ নিশাহৰ ওপৰত যদি আপুনি কিছু ধ্যান মেডিটেশ্যন কৰে, তেতিয়াহ'লে নিশ্চয় আপুনি ৰেইকিৰ জৰিয়তে তাক আপুনি সফল কৰি তুলিব পাৰে বা মেডিটেশ্যনৰ জৰিয়তে আপুনি সফল কৰি তুলিব পাৰে। গতিকে আপুনি নিশ্চয় পজিটিভ ধাৰণা এটা ল'ব পাৰে, পজিটিভ এটা বিলিফ ৰাখিব পাৰে যে হয় ৰেইকিৰ জৰিয়তে বা নিচাসক্ত বা মদ আসক্ত ব্যক্তিসকলক ৰেইকিৰ জৰিয়তে আপুনি নিৰাময় কৰিব পাৰে, আৰু ই এক শাৰীৰিক লগতে মানসিক চিকিৎসাৰ ক্ষেত্ৰতো যথেষ্ট ভাল প্ৰভাৱ বিস্তাৰ কৰে। বহু এনে লোক আছে যিয়ে নেকি তাক সফল ৰূপ দিছে, আৰু আপুনি যদি নিচাসক্ত বা মদ আসক্ত হয় বা আপুনি কিবা বিষয়ত আসক্তি হয়, তেতিয়াহ'লে নিয়মিতভাৱে অভ্যাস কৰিব, অন্ততঃ 21 দিনৰ অভ্যাস কৰিব, কোনো জোৰ জবৰদস্তি নকৰাকৈ বা খুব ৰিলেক্স মুডত, খুব শান্তিৰে আপুনি অভ্যাস কৰিব। দেখিব আপোনাৰ জীৱনৰ যিবিলাক নিগেটিভ ছাইড ই আঁতৰি যাব, নিগেটিভ দুখ সমস্যা আঁতৰি যাব, আৰু আপুনি সুন্দৰতম এটা জীৱনৰ দিশত আপোনাৰ জীৱনটোক লৈ যাব পাৰিব। আৰু আপুনি নিশ্চয় ৰেইকিও এক প্ৰকাৰৰ আসক্তি নিচিনাই, ৰেইকিও এক প্ৰকাৰৰ নিচা নিচিনাই, কিন্তু
যেহেতু আপোনাক ধ্যান বা মেডিটেশ্যন বা ৰেকি এখন নদী পাৰ কৰিবৰ কাৰণে এখন নাওৰ নিচিনা ইয়াক আপুনি তাক ব্যৱহাৰ কৰাটো প্ৰয়োজন কিন্তু সেই নাওখন বা সেই যি নদী পাৰ হ'বৰ কাৰণে যিখন আপুনি ব্যৱহাৰ কৰিলে তাক আপুনি কান্ধত লৈ ঘূৰি ফুৰাটো উচিত নহয় গতিকে ৰেকি বা মেডিটেশ্যন আপুনি ব্যৱহাৰ কৰক আৰু আপোনাৰ জীৱনটোক এক সুন্দৰ গতি দিয়ক নদীৰ ইটো পাৰৰ পৰা সিটো পাৰলৈ পাৰ কৰক কিন্তু আসক্তি বা তাক নিচা হোৱাটো উচিত নহয় গতিকে বন্ধুসকল আপুনি যদি ৰেকি বিষয়ত বা মেডিটেশ্যনৰ বিষয়ত কিবা চৰ্চা কৰিব বিচাৰিছে আলোচনা কৰিব বিচাৰে নিশ্চয় আমাৰ সৈতে যোগাযোগ কৰিব পাৰিব আমাৰ হোৱাটছআপ নম্বৰটো আমি ডিছক্ৰিপশ্যনত দি দিছোঁ বা আপোনালোকে আমাৰ ৱেবছাইটটো চাব পাৰিব আজিলৈ ইয়াতে সামৰণি মাৰিছোঁ আপোনালোকৰ আহি থকা দিনবোৰ সুন্দৰ হওক ভাল হওক তাকে কামনা কৰিছোঁ ধন্যবাদ।